মৰিগাঁও জিলাৰ মৈৰাবাৰীৰ পিছত এইবাৰ লাহৰি ঘাটৰ ভুৰাগড় 1 নং বটালিমাৰী গাঁৱত মৰিগাঁও জিলাৰ অতিৰিক্ত আৰক্ষীৰ অধীক্ষকৰ নেতৃত্বত যোৱা আৰক্ষীৰ সজাতি দলে অভিযান চলাই দুটা অবৈধ ভেজাল গুড় প্ৰস্তুত কৰা ফেক্টৰী যোৱাকালি উৎখাত কৰে। মানৱ ক্ষয়ৰ কাৰণে অতি ক্ষতিকাৰক এনে ভেজাল গুড়ত চেনি আটাৰ ৰাসায়নিক দ্ৰব্যৰ মিশ্ৰণ ঘটাই ৰং দি এনে গুড় দীৰ্ঘদিনৰ পৰা প্ৰস্তুত কৰি আহিছিল এই চক্ৰটোৱে। অভিযানকালত আৰক্ষীয়ে দুটা গুড় প্ৰস্তুত কৰা কাৰখানাৰ পৰা 192 টিন গুড়, 54 বস্তা চেনি, 30 কেজি আটা আৰু গুড় তৈয়াৰ কৰা 6টা কেৰাহী জব্দ কৰি ভুৰাগাঁও থানালৈ লৈ আনে। ইফালে আৰক্ষী অহাৰ উমান পাই দুই স্বত্বাধিকাৰী ক্ৰমে আব্দুল জলিল আৰু নজৰুল ইছলাম পলাই যাবলৈ সক্ষম হয়। আমি যেনেকৈ আপুনি ক'লে মৈৰাবাৰীত ধৰিছিলোঁ কালি আমাৰ আৰক্ষী অধীক্ষক ছাৰ নন্দা সিং ছাৰৰ গোটেই খবৰটো দিছিলে। তেনেকৈ আমাৰ তেওঁ ছুপাৰভাইজ কৰি আছিলে বেছিকেলি। মই আৰু আজি তেনেকৈ মই আৰু ডি এছ পি হেডকোৱাৰ্টাৰ আমাৰ লুইত তালুকদাৰ অ' চি ভুৰাগাঁও সকলে আমি খবৰ কালিটোৰ নিচিনাই তেনেকৈ আমি এটা তাৰমানে তেওঁলোকে গুড়টো তাৰমানে কি কৰে তেওঁলোকে বেয়া গুড়টো আনে ইম্পৰ্ট কৰে যিটো আমি এনেই খাব নোৱাৰোঁ। সেই গুড়টো আনি পেলাই তেওঁলোকে তাত চেনি আৰু এটা কালাৰ ইউজ কৰে, আটা এনেকৈ ইউজ কৰি পেলাই সেইটো বইল কৰে এটা বস্তু। আমি তেনেকুৱা কেৰাহী উঠাইছোঁ ডাঙৰ, সেইখিনি দি পিনে এটা গুড়টো বনাই আকৌ তৈয়াৰী কৰে। দেখিলে আপোনাৰ ভাল গুড় যেন লাগিব, একচুৱেলি কিন্তু সেইটো খোৱাও উপযোগী নহয় মানে। আৰু সেইটো বস্তু তেওঁলোকে বেলেগ বেলেগ জেগাত অসমৰ বনাই পেলাই গুড়টো বিক্ৰী কৰে। ধৰক তেনেকৈ বিভিন্ন ঈদৰ আগতো তেনেকৈ ধৰক বিক্ৰী কৰি বা পূজা বিহুৰ আগত সেইখিনি আপোনাৰ যায়। সেইটো আজি ধৰিবলৈ আজিও সক্ষম হ'লোঁ। আমাৰ আজি আমি চেনি পালে 54 বেগছ 50 কেজিকৈ, তেনেকৈ 54টা বেগ পালে। তাৰপিছতে যিটো মানে বেয়া এনে খাব নোৱাৰি যিটো অনুপযোগী সেইটো আমাৰ 192টা টিন পাইছে। এটা টিনত অলমষ্ট 23 কেজিমানকৈ থাকে গুড়। তাৰপিছতে আজি কেৰাহী 6খন ডাঙৰ ডাঙৰ পোৱা গৈছে। আমাৰ আটা পাইছোঁ তেনেকৈ, তাৰপিছতে আৰ্টিফিচিয়েল কালাৰ টেমা পোৱা গৈছে আৰু যিটো পেকেট কৰা যিটো ফিনিচ যিটো গুড় সিহঁতি বনায় সেইটো গুড় আচলতে বেয়া। সেইটো গুড় আমি 27টা পেকেট পাইছে, সেইটো এটাত মানে অলমষ্ট 30 কেজিকৈ থাকে। 30 কিলো কিমানমান টকা হ'ব পাৰে এনে গোটেইখিনি সম্পত্তি মানে যিখিনি আপোনালোকে ধৰিছে সেইটোৱে 30 কিলো আপোনাৰ যেনেকৈ গুড়টো হ'ল সেইটো 27 সেইটো মতেই হ'ব আৰু। 1 কিলো গুড় তাহাঁতি 60 যিমানটো কিমানকৈ আপুনি এটা যিমানতে বেচিছে এনেই ভাল গুড়টো যিটো মাৰ্কেট কৰিব পাৰে। আৰু কাৰোবাক মানুহক এৰেষ্ট কৰিছে আজি নাই, মানুহকেইজন পোৱা নাই। একচুৱেলি কালি খবৰটোৰ পিছত ইয়াত ইহঁত মাজি তাহাঁতি যথেষ্ট লুকুৱাবলৈও চেষ্টা কৰিছিলে। ধৰক কেৰাহী কিছুমান আমি সেই পানীত পুখুৰীৰ ফালে পেলাই থৈছিলোঁ, তেনেকৈ উদ্ধাৰ কৰিলোঁ। মানুহকেইজন পোৱা নাই, পাম বুলি আমি কনফিডেণ্ট আৰু। কালিয়ে আজিয়ে মিলি আমাৰ টোটেল 1,75,00,000 টকামানৰ সামগ্ৰী আমি টোটেল জব্দ কৰিবলৈ সক্ষম হৈছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।